So hello friends, স্বাগতম জানাইছো আপোনালোকক অসম ড্ৰাইভিং স্কুল ইউটিউব চেনেলত। So friends, ইয়াৰে আগৰ ভিডিঅ'টোত কৈছিলোঁ আপুনি এচি ব্যৱহাৰ কৰিলে এইটো কেনেকৈ ব্যৱহাৰ কৰিব। তো আজি মই আপোনালোকক ক'ম কি আপুনি এইটো যিটো দেখিছে আৰু এইটো এনেকুৱা এইবিলাক বহুত চিম্বল আছে। তো এইবিলাকৰ কাম কি, তো এইটো আপুনি কেনেকৈ প্ৰপাৰ ব্যৱহাৰ কৰিব। আপুনি ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব, কিয়নো আপোনাৰ বহুত বেছি কামত আহিব। যিসকলে নাজানে তেখেতসকলক কৈছোঁ, যিসকলে জানে অলৰেডি তো তেখেতসকলে এইটো ভিডিঅ' চাই টাইম পাছ কৰিব নালাগে, টাইম ৱেষ্ট কৰি লাভ নাই। তো তেখেতসকলে এইটো ভিডিঅ' ইয়াৰে পৰাই স্কিপ কৰিব পাৰে। তো ফ্ৰেণ্ডছ চাওক, যিসকল নতুন ড্ৰাইভাৰ আছে তেখেতক মই একদম ভালকৈ কৈছোঁ কি আপোনালোকে এইটো যদি ভালদৰে ব্যৱহাৰ কৰিব জানে, তো আপোনাৰ যেতিয়া কুঁৱলী দিয়ে বা ঠাণ্ডাৰ দিনত বা আপুনি নিশ্চয় জানে আপোনাৰ গাড়ী গ্লাছখন বগা হৈ যায়, তো তেতিয়াও আপোনাৰ এইটো কাম আহে বা আপুনি এইটো তেতিয়াও কামত ব্যৱহাৰ কৰিব পাৰিব। তো তাৰে ওপৰত লাগে মই নেক্সট ভিডিঅ' বনাম, কিন্তু আপোনালোকক আজি বুজাই দিম এইবিলাক কি আপোনাৰ এইবিলাক কি হয়, কি নহয় কি, তো সকলোখিনি। তো বলক বহুত বেছি পলম নকৰি আমি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ডছ চাওক, আপুনি প্ৰথম হয়তো নিশ্চয় আপুনি গম পাইছে, তো এইটো চুইচ হৈছে আপোনাৰ এচিৰ লগত সম্পৰ্ক। এচি হওক বা আপুনি যদি হিটাৰ ব্যৱহাৰ কৰে হিটাৰৰ লগত, মুঠতে আপোনাৰ য'ত আপুনি যিটো চাইডত আপোনাৰ হাৱা আহে, এচিৰ হাৱা আপোনাৰ বা হিটাৰৰ হাৱা যিটো আহে আপোনাৰ গাত লাগে, তো সেইটোৰ কাম হৈছে এইটো। তো আপুনি যদি এইকেইটা জানিব বিচাৰে, তো আপুনি চিম্বলকেইটা চালে আপুনি এবাৰ গম পাব। তো আপুনি এবাৰ চিম্বলকেইটা চাই লওক। তো যদি আপুনি গম পাইছে তো মোক কমেণ্ট কৰি কওক বোলে মই গম পাইছোঁ। তো নিশ্চয় মই তেতিয়া জানিম হয় আপোনালোকে ভালদৰে গম পাইছে বা আপোনালোকে জানে কথাখিনি। তো চাওক, এইটো আপুনি ইয়াত দেখিছে নিশ্চয়। তো এইটো আপুনি যিটো দেখিছে, তো এইটো হৈছে আপুনি যদি ইয়াত থয়, এতিয়া মোৰ য'ত আছে, তো ইয়াত যদি থয় আপুনি, তো থ'লে আপোনাৰ কি হ'ব, আপোনাৰ গাৰ আপোনাৰ ওপৰ ভাগটোত আপোনাৰ চিটৰ পৰা আপুনি য'ত বহি থাকে তাৰে ওপৰ ভাগটোত আপোনাৰ এচিৰ হাৱা লাগিব, হিটাৰৰ হাৱা লাগিব। আপুনি যি ব্যৱহাৰ কৰে, এচি হিটাৰটো কোনো কথা নাই, যি ব্যৱহাৰ কৰে তাৰে হাৱাটো আপোনাৰ লাগিব। যদি আপুনি ইয়াত থয়, তো ইয়াৰ পৰা আনি যদি ইয়াত থয়, তো ইয়াত থ'লে আপোনাৰ কি হ'ব, আপুনি ইয়াত থ'লে আপোনাৰ ভৰিত লাগিব, আপোনাৰ ভৰিত চিটৰ তলত ভৰিত লাগিব, তাৰপিছত আপোনাৰ ওপৰতো লাগিব আপুনি যদি ইয়াত থয়। যদি আপুনি ইয়াত থ'লে আপোনাৰ অকল ভৰিত লাগিব। অকল ভৰিত লাগিলে আপুনি অকল ভৰিত ল'ব পাৰে, আপুনি য'ত লাগে আপুনি ত'ত ব্যৱহাৰ কৰিব পাৰে। যদি আপুনি ইয়াত থয়, তো এইটো দেখিছে, যদি আপুনি ইয়াত থয়, তো ইয়াত থ'লে আপোনাৰ ভৰিত লাগিব, প্লাছ আপোনাৰ আগৰ গ্লাছত আপোনাৰ যিখন মেইন গ্লাছ আছে এইখন, তো আপোনাৰ সেই গ্লাছখনত আপোনাৰ লাগিব আপোনাৰ হাৱাটো। আৰু যদি ইয়াত থয় আপুনি বাহিৰৰ পৰা হাৱা আহিব, বাহিৰৰ পৰা আহিও আপোনাৰ ঠাণ্ডা হৈ থাকিব, আপোনাৰ গাড়ীৰ সকলো ছাইডত আপোনাৰ লাগি থাকিব যদি ইয়াত থয়। কিন্তু আপুনি এইটো মনত ৰাখিব যাতে ইয়াত থ'লে আপোনাৰ বাহিৰৰ পৰা হাৱা আহিব। আৰু যদি আপুনি ইয়াত থয়, তো ইয়াত থ'লে আপোনাৰ অকল আপোনাৰ আগৰ যিখন গ্লাছ আছে, তো আগৰ গ্লাছখনত আপুনি নিশ্চয় দেখিছে ইয়াত কিছুমান ফুটা আছে। তো এইবিলাক যি আপুনি ফুটা দেখিছে, তো ইয়াৰে এই হাৱাদি আপোনাৰ এচিৰ হাৱাবিলাক ওলাই আপোনাৰ এই গ্লাছখনত আপোনাৰ সন্মুখৰ গ্লাছখনত আপোনাৰ হাৱাটো লাগিব। তো এনেকৈ আপুনি এইটো ব্যৱহাৰ কৰি আপুনি এইটো ধুনীয়াকৈ ব্যৱহাৰ কৰিব পাৰিব। আপোনাৰ হাৱাটো এচিৰ হাৱাটো কিছুমানে আপোনাৰ মুখত ল'ব বিচাৰে, মানে ওপৰৰ ফালটোত ল'ব বিচাৰে, তো আপুনি ইয়াত আনি দিয়ক, ফাৰ্ষ্টটোত, তো ইয়াত আনি দিয়ক। যদি আপুনি গোটেই আপুনি ভৰিত ল'ব বিচাৰে, ওপৰত ল'ব বিচাৰে, তো আপুনি ইয়াত আনি দিয়ক, মানে য'ত সুবিধা হয়। আপুনি নিশ্চয় চিম্বলকৈ দেখিছে, তো এইকেইটা দেখি আপুনি হয়তো নিশ্চয় বুজি পাইছে চাগে। তথাপিও মই আপোনালোকক বুজাই দিলোঁ, যিহেতু আপোনালোকে নতুন ড্ৰাইভাৰ বা নতুনকৈ আপোনালোকে গাড়ী শিকি আছে, হয়তো বহুতে নাজানিবও পাৰে। তো এতিয়া মোক কমেণ্ট কৰি কওক কোন কেইজনে জানিছিল বা কোন কেইজনে জনা নাই, বা আপুনি জানিছিল নে জনা নাই। আপুনি এইটো ক'লে হ'ল কি মই আগৰ পৰা জানো, বা আপুনি এইটো ক'ব পাৰে মই আগৰ পৰা জনা নাছিলোঁ, এতিয়া জানিলোঁ। যদি আপুনি ভিডিঅ'টো চাই ভাল লাগিছে বা আপোনাৰ ভিডিঅ'টো চাই কিবা এটা সহায় হৈছে, তো প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব। যদি এনেকুৱা ধৰণৰ ভিডিঅ' আৰু চাব বিচাৰে বা আপুনি ইয়াৰ এই সকলোখিনি যদি জানিব বিচাৰে, এই যিখিনি দেখিছে ইয়াত, তো তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি আপুনি কমেণ্ট কৰক, মই আপোনাক তাৰ ওপৰত ভিডিঅ' বনাই দিম। তো বাছ আজিলৈ মানে লগ পাম এটা নেক্সট ভিডিঅ'ত। তেতিয়ালৈকে ভালদৰে গাড়ী চলাব, গাড়ী চলোৱা সময়ত ছিট বেল্ট ব্যৱহাৰ কৰি ট্ৰাফিক নিয়ম মানি চলিব। তো বাছ আজিলৈ মানে।